সতেরো নির্বাচন। নির্বাচনত পরিবর্তনৰ জোৱাৰ, পৰিৱৰ্তনৰ দৰকাৰ, প্ৰমোদ বড়োৰ চৰকাৰ, এনেদৰে বড়োভূমিৰ আকাশ বতাহ মুখৰিত হৈ পৰিছে। এই শ্লোগান আৰু প্ৰতিশ্ৰুতিৰে বড়োভূমিৰ ৰাইজৰ মন আকৰ্ষণ কৰিছিল প্ৰমোদ বড়োৰ UPPA। ফলত ৰাইজে হাগ্ৰামা মহিলাৰী সলনি BTRৰ শাসনভাৰৰ দায়িত্ব দিলে প্ৰমোদ বড়োৰ হাতত। 2020ৰ ডিচেম্বৰৰ পিছৰে পৰা বহু বতাহ বলিল BTRৰ আকাশে বলিলে পৰিৱৰ্তনৰ বতাহ। এই বতাহত এতিয়া এটাৰ পিছত এটা দুৰ্নীতিৰ খবৰ ওলাইছে, খবৰ ওলাইছে বিভাগে বিভাগে কমিশন ৰাজক। এনে খবৰৰ মাজত চাওক BTRৰ অধীনৰ ওদালগুৰি জিলাৰ আমাৰ এই গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। চাওক এইসমূহ হাবিয়ে জংঘলে আৱৰি ধৰা অৰ্ধনিৰ্মিত ঘৰ। এই ঘৰসমূহ আবণ্টন হোৱাৰ বছৰ দিয়েক হৈ যোৱাৰ পিছতো নিৰ্মাণ সম্পূৰ্ণ কৰা হোৱা নাই, অৰ্ধনিৰ্মিত হৈ পৰি ৰৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনৰ এইসমূহ ঘৰ। এইসকল গৃহহীন লোক আছিলে আৰু এই লোকসকলক চৰকাৰে একোটিকৈ ঘৰ দিছিলে, কিন্তু সেই ঘৰৰ দুৰৱস্থা আজি 4 বছৰ ধৰি ঘৰটো কিয় নহ'ল, কি কাৰণত নহ'ল এওঁলোকেও নাজানে। এইদৰে এই তেওঁ নম্বৰ লাইনত বহু ঘৰ আছে, সেই ঘৰসমূহ কিন্তু এতিয়ালৈকে আজি 4 বছৰেই সম্পূৰ্ণ নহ'ল। এতিয়া শুনক, মূৰৰ ঘাম মাটিত পেলাই দুবেলা দুমুঠি কোনোমতে খাই জীৱন নিৰ্বাহ কৰা এইসকল দুখীয়া লোকৰ মৰ্মবেদনা, যি এটা মাত্ৰ ঘৰৰ বাবে আশাৰে বাট চাই ৰৈছে। ঘৰটো এতিয়ালৈকে হোৱা নাই। আপোনাৰ থাকিবলৈ ঘৰ আছে নাই? আছে, কোম্পানী ঘৰতো আছে। আৰু কিহৰ কাৰণে বনোৱা নাই? যদি বনাই দিলে তো মই ইয়াতে থাকিলো হয়। কিমান বছৰ হ'ল আপোনাৰ ঘৰটো? 4 বছৰ। PMAY-ৰ ঘৰটো ঠিকে আবণ্টন দিয়া হ'ল, কিন্তু পৰিৱৰ্তনৰ শ্লোগান আৰু প্ৰতিশ্ৰুতি দিয়া প্ৰমোদ বড়োৰ BTRত এতিয়া এনেদৰে চলিছে কাম আৰু উন্নয়ন। পইচা কাৰ একাউণ্টত সোমাইছিল? আপোনাৰ? আমাৰ তাত। পইচাটো ওলাই দিছে? ওলাই ফালে কিমান পইচাও দিলোঁ আৰু নাই হোৱা, আৰু আমাৰ কামটো হোৱাই নাই, বেমাৰ আছোঁ। পইচা ওলাই দিছে? পইচাটো ওলাইছোঁ। ওলাই পেলাই কাক দিছে পইচাটো? ৰাম। দুখীয়া দৰিদ্ৰই এনেদৰে বছৰৰ পিছত বছৰ ধৰি বাট চাই ৰৈছে ঘৰ এটা হ'ব, সেই ঘৰত দিনটোৰ শ্ৰমৰ পিছত নিশাটো জিৰাব। কিন্তু কেতিয়া হ'ব দৰিদ্ৰজনৰ সেই সপোনৰ ঘৰ, যি সপোন খোদ প্ৰধানমন্ত্ৰীয়েও দেখে? প্ৰমোদ বড়োতে বেপাৰী মানুহ আমাৰ হাগ্ৰামাছ আগতে কৈ গৈছিলে, আমি শুনা পাইছিলোঁ। কিন্তু যিমানখন BTC হ'ব লাগিছিল এইবাৰ, আপোনালোকে MB ৰোডখন চাই লওক, এতিয়া এইটো ভালকৈ হোৱা নাই, অৱস্থা বহুত বেয়া। এই চুইজাৰলেণ্ড বেলেগখন বনাব লাগে, কিন্তু প্ৰথমতে নিজৰ BTC জেগাটো ভালকৈ বনাওক, হয় নহয়? এটা ক'লেতো নহ'ব যে নাই এইটো চুইজাৰলেণ্ড বনাই দিম বুলি। চুইজাৰলেণ্ড হ'ব BTR, দৰিদ্ৰজনৰ ঘৰকে নিৰ্মাণ কৰি দিব নোৱাৰা BTR প্ৰধানে ক'ত কেতিয়া নিৰ্মাণ কৰিব চুইজাৰলেণ্ড? এই প্ৰশ্ন এতিয়া বিভ্ৰান্ত কৰিছে বড়োভূমিৰ ৰাইজ। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ সৈতে ব্যুৰো ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। সমস্যাবিলাক সমাধান কৰি এটা সুস্থ বাতাৱৰণ সৃষ্টি কৰি সকলোকে জীয়াই থকাৰ কাৰণে এটা পৰিৱেশ সৃষ্টি কৰিবলৈ প্ৰয়াস কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত। News 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News 18 এপ।